এতিয়া আমি আহি পাইছোঁ আউনীআটি সত্ৰ, এইফালে চব। আৰু আমাৰ মানে অলপ ভোক লাগিছে, সেইকাৰণে ইয়াত কিবা এটা খাই লওঁ। আৰু এইফালে ওচৰতে আছে আউনীআটি উচ্চ মাধ্যমিক বিদ্যালয়। এতিয়া আমি আউনীআটি সত্ৰৰ ভিতৰত প্ৰৱেশ কৰিছোঁ। আৰু এই আউনীআটি সত্ৰৰ ভিতৰত প্ৰৱেশ কৰাৰ কিছুমান নিয়ম আছে, যেনে জোতা চেণ্ডেল চেণ্ডেল পিন্ধি আহিব নোৱাৰিব তাৰপিছত ছাতি কিবা এনেকুৱা লৈ আহিব নোৱাৰিব। আৰু সন্ধিয়া দবা মৰাৰ পিছত মহিলাসকলে সত্ৰৰ ভিতৰত প্ৰৱেশ কৰিব নোৱাৰে। আৰু চব সত্ৰৰ ভিতৰত দুইফালে দুটা ডাঙৰ ডাঙৰ পুখুৰী আছে, এইফালে চব। এইফালে এটা আছে ডাঙৰ পুখুৰী আৰু এইফালে এটা ডাঙৰ পুখুৰী। এতিয়া আমি আউনীআটি সত্ৰৰ নামঘৰৰ ভিতৰত সোমাই আহিছোঁ সেৱা ল'বলৈ। এতিয়া মই আছোঁ আউনীআটি সত্ৰৰ ভিতৰত, এইফালে সেৱা লৈছোঁ। আৰু আউনীআটি সত্ৰৰ বিষয়ে অলপ কওকচোন, আমাৰ ভিউৱাৰসকলে জানিব বিচাৰে। আমাৰ আউনীআটি সত্ৰখন হৈছে আহোম ৰজা জয়ধৰ সিংহই 1653 চনত এটা আউনী পালনৰ ভেটি কাটি পেলাই সত্ৰখন প্ৰতিষ্ঠা কৰিছিল। এই আউনী পালনৰ ভেটিটো কাটি পেলাই সত্ৰ পতাৰ কাৰণে নাম থ'লে আউনীআটি। আৰু তেতিয়া সত্ৰাধিকাৰ আছিল নিৰঞ্জন দেৱ গোস্বামী, আৰু এতিয়া বৰ্তমানজন হ'ল ডক্টৰ পীতাম্বৰ দেৱ গোস্বামী। আৰু আমাৰ ইয়াত প্ৰায় 350 বৈষ্ণৱ আছে, উদাসীন বৈষ্ণৱ। বৈষ্ণৱসকলে ইয়াত নাম কীৰ্তন গাই আমাৰ ডেইলি 14 বছৰ চলি থাকে। আৰু মাজুলীৰ ভিতৰত এইখনেই হৈছে ডাঙৰ সত্ৰ। মাজুলীৰ ভিতৰত আমাৰ ইয়াত আছে চাৰিসত্ৰীয়া বুলি কয়, চাৰিখন সত্ৰ হয়। চাৰিখন সত্ৰৰ ভিতৰত আমাৰ আউনীআটিখনেই হ'ল প্ৰথম সত্ৰ। তাৰপিছতে দক্ষিণপাট, গড়মূৰ, কুলুৱাবাহী, এইকেইখনক অসমৰ চাৰিসত্ৰ বুলি কয়। চাৰিসত্ৰ আৰু ইয়াত বহুত দূৰৰ পৰা মানুহ আহে, বহুত দূৰ আহিয়ে থাকে ৰাইজ, ইয়াত আহিয়ে ঘৰৰ আহিয়ে থাকে। ফৰেনাৰবিলাকো আহে, ভাটিফালৰ এইবিলাক আহি থাকে, আহি চাইহি চাই চিতি তাতে ভাল পাই যায়। ইয়ালৈ যি অহা নাই বুজি নাপায়, যিসকল ইয়ালৈ আহি আছে তেখেতসকলে এই সত্ৰৰ বিষয়ে সত্ৰৰ পৰিৱেশটো ভালকৈ বুজি গৈছে। কিন্তু নহাসকলে লোকে কোৱা কথা শুনি পেলাই বৰ বিশ্বাসো নকৰে, নিজে আহিহে ধৰিব পাৰে। গাইছ, এইটো আছিল আউনীআটি সত্ৰৰ নামঘৰ। ইয়াতে নাম প্ৰসংগ হয়। আৰু এতিয়া আমি যাম বাহিৰত আউনীআটি সত্ৰৰ অলপ পৰিৱেশ দেখুৱাওঁ আপোনালোকক। আৰু আউনীআটি সত্ৰৰ এটা বিশেষ বস্তু এটা দেখুৱাইছোঁ আপোনালোকক, এইফালে চাওক কিমান ডাঙৰ এটা তুলসী খুঁটা। হয়, ইমান ডাঙৰ তুলসী খুঁটা মই আজি প্ৰথমবাৰ দেখুৱাইছোঁ। তুমি প্ৰথম দেখিছো নেকি? আৰু আপোনালোকে পঢ়িলে পঢ়ি চাব পাৰে, ইয়াত লিখি থোৱা আছে এই খুঁটাটোৰ বিশেষত্ব। আউনীআটি সত্ৰৰ ভিতৰত থকা ফটো গেলাৰীৰ ভিতৰত সোমাই আহিছোঁ। ইয়াতে চব বিভিন্ন ধৰণৰ ফটোবোৰ আছে, কিন্তু মিউজিয়ামৰ ভিতৰত সোমাব নিদিয়ে, তাতে মানে আচল বস্তুবোৰ আছে, পুৰণি দিনৰ ৰজাদিনীয়া বস্তুবোৰ তাতে মানে কি সংগ্ৰহ কৰি ৰাখিছে। গাইছ, আমি জোতা খুলি পুৰা সত্ৰখন খালী ভৰিৰে ঘূৰি ফুৰিছোঁ। আৰু আপোনালোকেও আহিলে এই নিয়মবোৰ মানি চলিব। আৰু সত্ৰখন বহুত ধুনীয়া আৰু বহুত ডাঙৰ এৰিয়া হয়, আপোনালোকক ড্ৰোন থাকিলে বহুত ধুনীয়াকৈ দেখাব পাৰিলোঁ, হয়নে? এইফালে চাওক ইমান ডাঙৰ ডাঙৰ চ'লাৰ পেলেন। আৰু এইটো হৈছে গ্ৰন্থ সংৰক্ষণ স্থান, কিন্তু এইটো বৰ্তমান বন্ধ কৰি ৰাখিছে। এইটোৱে চাগে এতিয়া বৰ্তমান মিউজিয়ামত নিছে, তো তাতে গৈ চাই আহোঁ। আৰু তাৰ ভিতৰত কেমেৰা কৰিব দিব নে নাই সেইটোও সন্দেহ লাগিছে, কাৰণ মিউজিয়াম হয়, তাত আগৰ দিনৰ ৰজা মহাৰজাৰ বস্তুখিনি সংগ্ৰহ কৰি ৰাখিছে, তাতে মেইন বস্তুখিনি আছে। আৰু এইফালে আছে শ্ৰী শ্ৰী আউনীআটি সত্ৰৰ মিউজিয়াম, মানে সংগ্ৰহালয়। মানে অসমৰ মানে আহোম ৰাজত্বকালৰ যিখিনি ঐতিহাসিক সম্পদ সেইখিনি আছে। আৰু বিশেষ এটা স্পেচিয়েল বস্তু আছে হাতী দাঁতৰ পাতি, যিখন নেকি অনন্য, আৰু বিশ্ব কোনো মিউজিয়ামত নাই। যেনেকৈ এটা তাজমহল আচৰিত বস্তু, এইটো এটা আচৰিত বস্তু। হাতী দাঁতটো কিমান টান বস্তু, তাৰ পৰা মানে সৰু সৰুকৈ কাঠি কৰি কৰি বস্তুটো বনাইছে। আৰু এটা আছে পিতলৰ খৰাহী, আমাৰ যেনেকৈ বাঁহে কাঠি কৰি কৰি বনায়। আৰু লাচিত হেংদাং গদা, দক্ষিংঘৰ হেংদাং গদা, দক্ষিংঘৰ ভাতখোৱা কাঁহী বাতি, মানে আহোম ৰাজত্বকালৰ যিখিনি ঐতিহাসিক সম্পদ আৰু আউনীআটি সত্ৰৰ যিখিনি প্ৰাচীন ঐতিহ্যপূৰ্ণ সম্পদ, এই গোটেইখিনি সংৰক্ষণ কৰি থোৱা হৈছে। আৰু আপোনালোক যদি কেতিয়া মাজুলীলৈ আহে, আউনীআটি সত্ৰ সংগ্ৰহালয়টো চাবলৈ নাপাহৰিব। আৰু যদি মাজুলী চোৱা, তেতিয়াহে সাৰ্থকতা আপোনালোকে অনুভৱ কৰিব। আৰু ইয়াত কিবা হৈ আছে ইয়াত? আমাৰ মানে প্ৰতি দুবছৰ মূৰে মূৰে আউনীআটি সত্ৰই মানে ভাওনা মহোৎসৱ আয়োজন কৰে। এইবাৰো এতিয়া অলপতে 18 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব, 4 তাৰিখলৈকে, মানে 15 দিন হ'ব। 15 দিন হ'ব, এটা বহুত ডাঙৰ কাৰ্যসূচী। ডেইলি 2খনকৈ ভাওনা আয়োজন হ'ব, কম্পিটিশ্যনৰ ভাওনা হয়। বহুত দৰ্শনে প্ৰায় 20-25 হাজাৰকৈ দৰ্শনাৰ্থী হয় আগৰ কেইবছৰ। এইবাৰ হয়তো ক'ভিডৰ কাৰণে হয়তো অলপ কমিব পাৰে, তথাপিতো ধৰি থওক 10-15 হাজাৰ দৰ্শনাৰ্থী হ'ব। আৰু আহি খুব ভাল লাগে, এটা খুব
আধ্যাত্মিকতাৰ পূৰ্ণ পৰিৱেশ হয় আৰু আপোনালোকে যদি আহিবলৈ যদি ভাবিছে সেই সময়তো আহিব পাৰে মাজুলী চাব পাৰিব লগতে ভাওনাসমূহৰ যি গুৰুজনাৰ যি অমৰ সৃষ্টি ভাওনা সংস্কৃতি তাও দৰ্শন কৰিব পাৰিব এতিয়া আমি আউনীআটী সত্ৰ মিউজিয়ামৰ ভিতৰত গৈ চাই আহিম আপোনালোকে কেতিয়াবা আহিলে নিশ্চয় গৈ চাব কিন্তু আপোনালোকক মই দেখুৱাব নোৱাৰিম একদমেই চৰি মিউজিয়ামৰ পৰা ওলাই আহিলোঁ কিন্তু মিউজিয়ামত ভিডিঅ' বনাব নিদিয়ে আৰু ওচৰতে চব ইমান ধুনীয়া শহাপহুকেইটা আৰু ইয়াত বহুত দূৰ দূৰণিৰ পৰাও মানুহ আহে মিউজিয়ামৰ বস্তুবোৰ চাবলৈ বাহিৰৰ দেশৰ পৰাও মানুহ আহে ইয়াত বিভিন্ন পৰ্যটকবোৰ আহে আউনীআটী সত্ৰৰ মিউজিয়ামৰ বস্তুবোৰ চাবলৈ কিন্তু বৰ্তমান কৰোণাৰ কাৰণে অলপ কম হৈ আছে আউনীআটী সত্ৰৰ পৰা ওলাই আহিলোঁ এতিয়া আমি ঘৰত যাম নহ'লে আমি ফেৰি নাপাম দেৰি হৈ গ'লে আৰু এইফালে সব দোকানবিলাক চব ইমান ধুনীয়াকৈ ল'বি নেকি কিবা আউনীআটী সত্ৰ এইফালে চব পাৰ্চবিলাক বেতৰ বেতৰ নাই এইবিলাক পাতি পাতি তই কি কলমটো বাহৰ বুলি হৈছিলি নেকি চাই পাৰ Losing time, I'm fading fast I just wanna make it last Try to let go of the past I close my eyes, embrace the blast Sleepless nights and headache stack Restless এতিয়া এইবিলাক আনলোডিং হ'ব তাৰপিছত আমাৰ বাইক লোডিং কৰিম আৰু পাৰ হ'ম কেজি চাওঁ কিমান লৈছে 60 ৰুপিজ গাইছ এতিয়া আমি ফেৰিত বহিলোঁ আৰু এইফালে আমাৰ বাইক ষ্টেণ্ড কৰি থৈছোঁ বাহিৰত বাকী ওপৰত যোৱা নাই সেইকাৰণে ভিতৰত বহিছোঁ আৰু এইফালে চব খিৰিকি খিৰিকি হয় গাইছ আমি তলত বহিছিলোঁ কিন্তু ওপৰত এটা মজা ভিউ আহি আছে সেইকাৰণে আকৌ ওপৰত আহি গ'লোঁ এইফালে চক বেলিটো চক দেখা পোৱা নাই নেকি লুকাই গ'ল লুকাই গ'ল লুকাই গ'ল গাইছ মাজুলীৰ পৰা ধুনাগুৰি ঘাটলৈ আহি পালোঁ মাজুলীৰ পৰা ধুনাগুৰি ঘাটলৈ 60 ৰুপিজ লয় গাড়ী আৰু মানুহ এতিয়া গাড়ী আনলোডিং হ'ব আৰু আমি দেৱজিতৰ ঘৰত যাম আজি সিহঁতৰ ঘৰতে থাকিম